আপোনালোকে জনাব দেই, কাবাক কাবাক যদি ৰস কৰি থৈ যায় যে ছতে পাইছো পিটি বেলাং নেকি দেউতা মানে কেজিএফ টু ইউ মই দি দিছো মই দি দিছো তো পকাই দিওঁ আজি মনোভাৱ কেনেকুৱা কেনেকৈ ঢুকালো অকণমান এ মিনিটৰ আপুনি তোৰ আপনে দৰি ৰে মানে আমাৰ লৰি ৰে লৈ লিগে ডাগা লিগে নাগালা বাগালা না পার্ফিং বেয়া ধুনিয়া মাগিছে চাগে একদম সেন্দ বেয়া ধুনিয়া দিছে বেয়া ধুনিয়া ধুনিয়া ছোৱালী আছে একদম লাগি যাব ককাইদেউ গাছ আৰু কেতিয়াও ভবা নাছিলোঁ এই ককাইদেউহঁতৰ গাঁৱতো যে মোৰ ভিডিঅ' ইমানে চোৱা মানুহ ওলাব গতিকে ইমান ভাল লাগিলে মোৰ ভিডিঅ' দাদা দীপদা তোমাৰ ভিডিঅ' চাওঁ বহুত ভাল লাগে ইমানে মানুহ ক'লে সঁচাকৈ মই আচৰিত যে ইমান মানে ইমান দূৰতো মোৰ ভিডিঅ' চাই বহুত মই হেপী যিসকলে আমাৰ নতুন অডিয়েঞ্চে বৰ্তমান ভিডিঅ'টো চাই আছে বা মিষ্টাৰ ৰাজৰ ফেমিলিৰ পৰা যদিহে কোনোবা আহিছে তেনেহ'লে প্লিজ এখেতৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু কাষত থকা ঘণ্টাটো আপোনালোকে গুৰিয়াই ঘুচিয়াই যি কৰে মই নাজানো খালি বজাই দিয়ক এবাৰ মিষ্টাৰ ৰাজাই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কৈছে কোনো দৰকাৰ নাই কৰিবলৈ হে দৰকাৰ আছে নি প্ৰয়োজন নাই কেলৈ প্ৰয়োজন নাই নাকান্দিবা দেই আৰু কেইদিনমানৰ পিছতে ককাইদেউ বৌ আহি আছে কামিং চং সেইটো আৰু এতিয়া মই আছোঁ ডিমৌ চাৰিআলি ওচৰতে মানে যিহেতু নেকি ভাইল পি যে গম পাইছে নমতা বিয়া আৰু সেয়াৰ মানে আজি সকাম আছে কিছুদিনৰ আগতে ভাইল পি যে মানে প্ৰমাদাৰ দেউতাক ঢুকাইছে বুলি আপোনালোকে গম পাইছে গতিকে বহুত বেয়াও লাগিছে কিন্তু আজি সকাম আছে গতিকে আজি লাষ্টৰ দিনা সকাম আছে গতিকে দাদাই মাতিছিলে আমাক সিদিনাখন ফোন কৰি সোমবাই আছে ভাইটি আহিবা এপাক যেনেকৈ হ'লো বুলি ক'লে তাৰপিছত এনেকৈ আহিছোঁ আৰু ভাবিছোঁ কিবা এটা লৈ যাওঁ আৰু প্ৰমাদাৰ দেউতাকেও যেন চিৰশান্তি লাভ কৰক আৰু এতিয়া আমি সোমাই গ'লোঁ কিবা এটা লৈ লওঁ বুলি মিঠাই চিঠাই কাৰণ নিমৈটো লাগিব ন আৰু এতিয়া আমি লৈ ল'লোঁ এইফালে বিস্কুট আৰু এইফালে ভুজিয়া বুলি কৈছেগৈ দুইটা লৈ লৈছোঁ যিহেতু নেকি একোদিনীয়াকৈ যাবলৈ বেয়া লাগে ন আৰু এতিয়া এনেকৈ আহি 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 ককাইদেউ ঘৰ পালোহি মানে অকণমান মোক কণা লাগি গৈছিলে অলপ খেলিনি লাগি গৈছিলে ৰাস্তাটো গতিকে এফালে মানুহক অলপ সুধিলোঁ আৰু ককাইদেউকটো চিনি পায় গতিকে বুজাই দিলোঁ এনেকৈ এনেকৈ যাবা গতিকে আহি আহি দেখি পালোঁ গতিকে সোমাই দিলোঁ আৰু এইফালে ককাইদেউ এতিয়া মানে যো জা কৰি আছে আৰু কামবোৰ কাৰণে গতিকে এতিয়া ভিতৰলৈ সোমাই যাওঁ ককাইদেউক মাতিলোঁ বাৰু আৰু এতিয়া ভকতে নাম লৈ থাকি কিনে আপোনালোকক দেখালোঁ আৰু মোৰ লগত আছে এইফালে পুৰা ককাইদেউ আছে ৰোহিত দা বহুত দিনৰ মূৰত আজি লগ পালোঁ তোমাকো খবৰ কোৱা খবৰ ভালেই ভাল তোমাৰ পুৰা ভাল এনেকৈ লগ পাই থকা হয় কিন্তু আজি আকৌ হঠাৎ লগ পাই গ'লো ইয়াত গতিকে ভাল লাগিলে আৰু বিশেষ মোৰ লগত মানুহ এজন আছে পৰমাদা মানে ভাইল পিজি নমতা বিয়া খাই যায় গম পাই আছে আৰু মই উঠনিও কৈছোঁ আপোনালোকৰ ইণ্টত যেতিয়া কৈছিলোঁ তেতিয়া কৈছোঁ ককাইদেউ ককাইদেউ আৰু আপোনালোকক মই জনাইছিলোঁ যে পৰমাদা ভাগৰ দেউতাই ঢুকাইছিলে আৰু ককাইদেউ আজি মনোভাৱ কেনেকুৱা কেনেকৈ ঢুকালে অকণমান যিহেতু নেকি আপুনি কালি এটা ভিডিঅ' আপলোড কৰিছে সেইটো ভিডিঅ' মই সম্পূৰ্ণকৈ চালোঁ বাৰু তথাপিও গম পাইছোঁ হ'লেও আমাৰ মোৰ দৰ্শকসকলক অকণমান বুজাই দিলে ভাল লাগিব মানে তোমাৰ এইটো লাঞ্চটো প্ৰব্লেম হৈছিলে লাঞ্চত মানে নিমনীয়া হয় যে লাঞ্চত হৈছে তাৰপিছত আৰু তোমাৰ লো প্ৰেচাৰ প্ৰেচাৰটো লৈ হৈ গ'ল পটককৈ হৈ গ'ল মানে এইটো তোমাৰ হেৰি বেমাৰত পৰি থকা বা এনেকুৱা নহয় আমি দুদিনৰ আগতে মানে গাভৰ নাইকিয়া হৈছিলে পটককৈ হৈ গ'ল আৰু আজি আছে আজি কালি দহা হৈ গ'ল আজি এতিয়া সভা আজি সভাখন আছে আৰু মই বিশেষকৈ গগৈ মানুহসকলৰ এইটো কওঁতে কোনো বেয়া নাপাব দেই মানে সেনেকৈ কৈছোঁ আৰু মানে ভালকৈ নিয়ম নীতি কিবা ভালকৈ নাজানো ককাইদেউহঁতৰ আৰু মানে এতিয়া নাম লৈ আছে এতিয়া নাম লৈ আছে এতিয়া আমাৰ আজি ৰাতি 12টালৈকে হ'ব 12টা মানে 12টা পিছলৈকে হ'ব তিনিটামান বাজিবগৈ চাগে 12টাৰ পিছত আকৌ মানে ভাত বনাই ৰাতি 12টা পাছলৈ কিন্তু আৰু এটা মোৰ অলপ মনত দুখ লাগি আছে খুব মানে মা যেতিয়া পৰমাদা ভাগৰ মা যেতিয়া মাত লগাইছে সকলো মানুহক মা কিন্তু চকু মানে যিয়ে যিকে কান্দি গৈছে মাকনো এতিয়া মইনো কি ক'ম সেইটো অৱস্থাত এটাই ক'লোঁ যে মা নাকান্দিব আৰু বেলেগ মই নিজেও একো ক'ব নাজানিলোঁ আৰু পৰমাদা বাৰু যিহেতু নেকি ডেকা ল'ৰা আৰু ষ্ট্ৰং গতিকে অলপ ধৈৰ্য ধৰি আছে ককাইদেউ মনত পৰে বাৰু কিন্তু এতিয়া মনত পৰিলে কান্দো মনত কিন্তু ক'ত নপৰিব ন নিজৰ দেউতাক জন্ম দিয়া দেউতাক কিন্তু উপায় নাই বোলে কান্দিলেও ঘূৰি নাহে বা যিটো সত্যটো একচেপ্ট কৰিব লাগিব কৰিব লাগিব তাকে তাকে নিজক এইটো নিজে মানে সেইকাৰণে সেইবোৰ ভাবি পিনি আৰু হেৰি কৰি থাকোঁ কাম চাম কৰিছিলে ইমান মানে মনত নপৰে কাৰণ কি হয় কামতে ব্যস্ত থাকিবলগীয়া হয় যেতিয়া মনত পৰা মানে সেৱা কৰা সময়ত মনত পৰে বিশেষকৈ কেতিয়াবা কিবা ক'ৰবালৈ গ'লে মানে বা তেনেকুৱা ধৰণৰ মনত পৰে তেনেকুৱা ধৰণৰ হৈছে এতিয়া তাকে তাকে
আৰু আপোনালোকক জনালো কি কি আছে আৰু কিন্তু খুব ধুমুহা দিছে এফালে চাওক না বতা মানে শিবসাগৰ চাইডে পুৰা বতা ধুমুহা দি আছে কৈছে কিন্তু এতিয়া ডিমত পুৰা বতা ধুমুহা পাই গ'ল চাওক না এফালে পুৰা কেনে গছ উলিয়াই চাওক কি হ'ব আজি হ'ব ক'ব নাজানো আৰু আমাৰ লগত বহুত কেইজন মানুহ আছে যদিও চিনি নাপাওঁ ককাইদেউ ককাইদেউ আপোনাৰ ঘৰ বহি আছো এটা বিন্দাস আৰু অলপ বহি ককাইদেউক লগ পাই গলো কি খবৰ বিয়া চিয়া পাতিলে নে আকৌ বিয়া পাতিলে বুলি কৈছে দাড়িকেইডাল কিন্তু বেছি ভাল লাগিছে আৰু মই ইমান দূৰতে ইমান সোনকালে পালোঁ আপুনি ইমান দেৰিকৈ আহিলে ছোৱালী লগ কৰি আছিলে কৈছোঁ কৈছে হয় নাই হয় হয় মোক কৈছিলে কিন্তু এতিয়া ভিডিঅ'টো তেনেকৈ কৈছিল দাড়িকেইডাল বেছি ভাল লাগে মোক মই দাড়ি গজাও গজাও বুলি কৈছে নাই গজাবই পৰা নাই গজি ধুনীয়া ধুনীয়া এইকেইডাল হ্যাঁ হাল বাও নয় ও মানে খুঁড়ি দিবা কৈছা খুঁড়ি দিব লাগবো এইখানে গজিছে তো অল অলপ অলপ বহার পিছত আমার এজন বিশেষ ব্যক্তি এজন লগ পালো গতিকে বহুত ভাল লাগিল মিস্টার রাজা নমস্কার আপনাদের জানাবো দে কাবাক কাবাক যদি রস কৰি ধৰিছে আজি সতে পাইছো পিটি বেলাং নেকি বাকি খবর গোয়া বাকি খবৰ সেয়াই আৰু দুখে ভাগৰে আহি পালোহি খালি ৰাস্তাত এটাই প্ৰব্লেম বৰষুণে বহুত ডাঙৰ লেঠা দিছে লেঠা দি দিলে ৰেইনকোটো নানিলোঁ পিন্ধি গোটেই চোলা কাপোৰ তিতি গ'ল লাগিছে তিতি মেলি এতিয়া আহি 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 পৰমাৰ ঘৰত পালোহি আৰু তাতে তোমালোককো লগ পাইছোঁ ভাল লাগিছে পাৰফিউম বিৰাট ধুনীয়া মাৰিছে চাগে একদম চেণ্টটো বিৰাট ধুনীয়া দিছে ধুনীয়া ধুনীয়া ছোৱালী আছে একদম লাগি যাব ককাইদেউ বাকি খাই বৈ আহিছানে ঘৰত নাই খাই বৈ আহিছোঁ বাৰু তথাপি ভোক লাগিবলৈ হৈ গ'ল পূৰা কিন্তু এতিয়াৰ পৰা 4:30 বাজি গ'ল বাকী ঘৰত সকলোৱে ভালে আৰু একদম টিপ টপ তোমালোকৰ ঠিক আছে আছোঁ আৰু চেনেল মজা চলি আছে চলি আছে আৰু আপোনালোকৰ ৰোজ কিন্তু গম পালে আপুনি বা যিয়ে কিনক আৰু লগত এজন আহিছে এই আপোনাৰ লগৰ মোৰ লগৰ এজন বিশেষকৈ ইউটিউবাৰে হয় আচ্ছা আচ্ছা নামটো কি আছে আপোনাৰ তেখেতৰ ডিম্পু মই চাইছোঁ নেকি আপোনাৰ ভিডিঅ' এদিন এদিন আহে কেতিয়াবা অসমৰ মানুহে অসমৰ মানুহৰ ভিডিঅ' নাচায় আমাক ক'ব বাহিৰৰ মানুহ চাব নেকি একদম ভিডিঅ'ত যেনেকে মিষ্টাৰ ৰাজাই কথাবোৰ কৈ থাকে বা ফ্ৰী ফেক একদম ছেইম একদম আজি মানে লগতে লগ পাইছো একদম যেনেকে ভিডিঅ'ত পুৰা হাঁহি ধেমালি কথা পাতে বন্ধু যে মানুহ ৰিয়েল লাইফ আৰু ৰিয়েল লাইফ দুটা কেতিয়াও হ'ব নালাগে তুমি কেমেৰাত যেনেকুৱা তুমি ৰিয়েলতো সেনেকুৱা হ'ব লাগে সেইটোৱে লাগে সেইটোৱে লাগে এক্টিং কৰি লাভ নাই ন লাভ নাই লাভ নাই ডাইৰেক্ট অৰিজিনেল ডাইৰেক্ট ৰিয়েলটো লাগে বঢ়িয়া লগ পাই কিন্তু পুৰা বম ভাল লাগিলে আৰু চেনেলৰ কিবা ক'বা নি তো চেনেলটো মই যিসকলে আমাৰ নতুন অডিয়েঞ্চে বৰ্তমান ভিডিঅ'টো চাই আছে বা মিষ্টাৰ ৰাজৰ ফেমিলিৰ পৰা যদিহে কোনোবা আহিছে তেনেহ'লে প্লিজ এখেতৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু কাষত থকা ঘণ্টাটো আপোনালোকে গুৰিয়াই ঘুচিয়াই যি কৰে মই নাজানো খালি বজাই দিয়ক এবাৰ মিষ্টাৰ ৰাজাই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কৈছে কোনো দৰকাৰ নাই কৰিবলৈ হে দৰকাৰ আছে নি প্ৰয়োজন নাই কেলৈ প্ৰয়োজন নাই প্ৰয়োজন নাই কেলৈ ছাবস্ক্ৰাইব কৰিব লাগে যদি ভাল পায় তেতিয়াহে ছাবস্ক্ৰাইব কৰিব উমা উমা বা যিয়ে কি নহওক এইটো এটা এনেই ধেমালি কৰিলোঁ আৰু কাৰণ ছাবস্ক্ৰাইব কৰিবই লাগিব হয়নে ছাবস্ক্ৰাইব কৰিলে আমি আগুৱাই যাব পাৰিম বা আপোনালোকে ন'টিফিকেশ্যনবোৰ পাই থাকিব দিয়াৰ লগে লগে আৰু ককাইদেউ এইটো মজাক এটা কৰিলে বেয়া নাপাব একদম মজাক কৰা মানুহ ভাল পাইছে ৰাইডাৰ মানুহটো যিয়ে কি নহওক ভাল লাগিছে ককাইদেউ আৰু এতিয়া আমাৰ ককাইদেৱে ভিডিঅ' বনাবলৈ বুলি অকণমান কেমেৰা চেমেৰা যুঁজাৰ কৰিছে আৰু হয়তো আকৌ তাতে ইউটিউবাৰ ইউটিউবাৰ সেইবোৰে কাম আৰু এইফালে লাগি আছে পুৰা ব্লগ বনাই আহিছে নে বঢ়িয়া আৰু এতিয়া আমাৰ লগত এজন বিশেষ ব্যক্তি আছে আৰু এইফালে আমাৰ ৰাইডাৰ দা আৰু মিষ্টাৰ ৰাজা দা মানে ভিডিঅ' এটা বনাবলৈ আমাক ককাইদেউক লৈ অহা হৈছে এইফালে ককাইদেউ
In Chakravarti Cadet Champion, stroke I am not able to bear symbol. Okay. My goal. KGF 2 not able to my. Dada. K. Mila. Often Mila. Koisha pati ne. Haba. Mur puasa bertemuan data mana KGF 2 itu mana? Itu mana? Mana? Mana Zubin Gaylo partner sih pasilu? Bobi breaking news Zubin Gaygor bondhu kami lock pasu aja sih. Birbalok. Zubin Gaygor bondhu Birbalok kami lock. Nah Birbalok Bikram. Mana ke sekolah? Mana Birbal beli? Kamu aku pernah nama itu pahoy kita tahu kan? Nama itu Birbal. Tadi Birbal itu bawaan loh. Mau nama Birbal mana beleng nama? Oke, tadi kita. Nah, apa ni dia dapat apa kongsi? Itu macam macam. Apa ni nak kata kongsi? Dia KGF pun mana dapat nak kibar toka kursus ni? Ponsas kuti. Siapa mula di sini? Iman tu kasih apa nasul? No direct kau tu. Mora hamet kau. Tadah mora dikarti. Mora dikarti state bosti loy. Adiajan aitam. Amar all mora etia aku man kaisu mora etia jubino kaisu jote ase. Aro mora das paru dewa kita aku man poisha di sile. To siapa kau bintai dulu etia. Bekulin news. Moza lagi. Gan. Kita mi namun nasi bawa pahut aja. Nasi mami. Oke, Dara, nama tu kaya sila dara?
কি নাম আছিল আপোনাৰ বীৰবা দাদা বেলেগ নাম কৈ দিয়ে কিবা বেলেগ নাম দাদা প্ৰতিভা বেলেগ বেলেগ কেন হ'ক আপোনালোকে কেনেকুৱা পালে কমেন্ট কৰি জনাই দিব ধন্যবাদ ব্ৰেং বেকিং নিউজ আপোনালোকক দি আছে কেনে পাইছে আপোনালোকে কমেন্ট কৰি জমাব ভাল জমনি হৈছে মানে জনাব দেই কেনে পাইছে আপুনি ৰব খাইছো কেনে গম ৰবটো আপুনি খাইছে কিলে গম না পায় না বৰ আপুনি আয়ুৰ্বেদিক খাই আছে মানে বৰ মানে কচোন আয়ুৰ্বেদিকটো খাইছে না এন জে কে টকা লৈ বটল দিনে আপুনি আয়ুৰ্বেদিক ৰব বিলাক কিমান লৰা ছোৱালী আমাৰ গা বিষত কিমান বেমাৰ পৰিছে কিমান সকলোৱে জানে সকলোৱে ঘৰে ঘৰে প্ৰেচাৰ পাইছে কোনে হাই প্ৰেচাৰ ল' প্ৰেচাৰ যিমান অসুধে পৰিছে আমাৰ হিমন্ত বিশ্ব শৰ্মা কৈছে লাহে লাহে নিজে ভাল হৈ যাব মই আমাৰ হিমন্ত বিশ্ব শৰ্মা বিমল কৈছে বুলি কৈ দিওঁ মোৰ ভাই কৈছে বুলি কৈ দিওঁ মই জানো যিহেতু মই নিজে বুজি পোৱা নাই আপোনালোকে ক'ত বুজিব ধন্যবাদ ঠিক আছে দাদা আৰু মোৰ বাবে এটা ভাল খবৰ মানে মই বহি থকা অৱস্থাত ৰাজাদাল বহুত বহুত কথা পাতিলোঁ বহুত ভাল লাগিলে পূৰা মানে একদম ভিডিঅ'ত তেনেকুৱা আৰু ছেইম মানে ৰিয়েলত তেনেকুৱা আৰু এটা কথা ভাল ভাল লাগিল ককাইদেউ ধন্যবাদ মানে তিনিটা চেনেলো মোৰ ছাবস্ক্ৰাইব কৰি দিছে একদম চকুৰ আগত ছাবস্ক্ৰাইব কৰি অল কৰি দিছে গতিকে ধন্যবাদ ককাইদেউ কৰিব লাগিব ন তাকে মই জানে কৈছোঁ তিনিটা চেনেলৰ পৰা আপোনাৰ চেনেল গোটেইকেইটা ছাবস্ক্ৰাইব কৰা আছে ডাইৰেক্ট অল মানে প্ৰত্যেকটো নটিফিকেশ্যন অহাৰ লগে লগে চাওঁ একদম ধন্যবাদ মোৰ ফালৰ পৰা আপোনাক ধন্যবাদ মোৰ চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিয়া সুন্দৰ সুন্দৰ মজা আৰু এটা কথা ক'ব লাগিব খুব মৰম লগা ভাইটি এটা ভাইটি তোমাৰ নামটো কি এই ভাইটি এটা চেনেল এটা আছে তোমাৰ চেনেলটোৰ নামটো কি আছিলে অঁ দৰ্পণ ব্লগছ সকলোৱে চাব ভাইটিজন খুব ধুনীয়াকৈ ভিডিঅ'খিনি বনায় গতিকে ভাল লাগিল আৰু মা দেউতা এইফালে কাষত আছে দেউতা এইফালে আৰু এইফালে দৰ্পণ ভাগৰ মা ভালে আছেনে সকলোৱে বঢ়িয়া আৰু এজন ভাইটি এজন আছে ভাইটি তোমাৰ নামটো কি নমস্কাৰ নিহাল ফুকন নিহাল ফুকন তোমাৰ চেনেল আছে ন বঢ়িয়া ভাল লাগিল ভাইটিজনকো লগ পাই গোটেইকেইটা চেনেল ছাবস্ক্ৰাইব কৰি লৈছে ভাল লাগিল দিয়া আৰু এটা কথা ক'ব লাগিব আৰু এনেকৈ কৰি থকা অৱস্থাত মানে ভাইটি এজন মানে ক'লে যে দীপদা তোমাৰ চেনেলত ছাবস্ক্ৰাইব কৰি থৈ দিছোঁ বুলি ক'লে গতিকে মোৰ ভিডিঅ'বোৰ চাই থাকিব বুলি কৈছে বহুত ভাল লাগিল ভাইটি তোমাৰ নামটো কি নমস্কাৰ জানমণি ফুকন ছোৱালী নে ল'ৰা ল'ৰা হয় নামটো জানমণি কৰে এনেকুৱা বহুত ধন্যবাদ দেই সদায় চাই থাকিবা এনেকৈ বঢ়িয়া আৰু বহুত পৰা আমি এনেকৈ পূৰা ধেমালি ধুমুলা কৰি কিনে এতিয়া ভাত খাবলৈ ল'লোঁ আমি তিনিজনে খাইছোঁ ককাইদেউ দেখাইছোঁ এবাৰ গোটেইকেইজন হাই দি দিয়ক ককাইদেউ একেলগে খাই আছোঁ ককাইদেউ চব্জি কেনেকুৱা লাগিছে পূৰা ইমান ধুনীয়া লাগিছে মজা লাগিছেনে আৰু ল'ম এতিয়া বঢ়িয়া আপোনাৰ কেনেকুৱা লাগিছে টেষ্টি টেষ্টি বঢ়িয়া একদম পূৰা মজা লাগিছে খোৱাই কথা আৰু মানে খোৱা টাইমত যদি বেছি ভিডিঅ' কৰি থওঁ ককাইদেউহঁতে খাই যাবগৈ তেতিয়া মোৰ কি হ'ব তাকে মই ধুমাধুম খাই লওক মজা এতিয়া আমি পুৰা ভাত পানী খাই হৈ গ'ল পুৰা একদম পুৰা ডকচি ডকচি দি দিলোঁ আৰু যিয়ে কিনো এটা ভিডিঅ' নকৰি গ'লে বেয়া লাগিব গতিকে এইফালে প্ৰমাদৰ বা ভণ্টি আছে মোৰ ফালৰ বা হ'ব এতিয়া বা কি খবৰ আচ্ছা আৰু যিয়ে কিনো এইফালে প্ৰমাদৰ ভাইটি ভাইটি হয়নে নহয় কি খবৰ খবৰটো অৱশ্যে মোৰে ভুল হৈছে এইটো কথা মই সুধিব নালাগে যিহেতু নেকি চকুৰ আগতে দেখি আছোঁ এইটো সোধা কথাও নহয় দুখটো বহুত লাগিব ভাইটি তাকে নিজক কণ্ট্ৰল কৰিবা এতিয়াতো আমি বিচাৰিলে পাম জানো নাপাওঁ গতিকে সেইটোৱে বুকুদাত কৰা দুটা ল'ৰা আছা বৌ পাবা দুদিনমানৰ পিছত নিজেও পাবা ঘৈনী পাবা এইফালে এইফালেতো পালেই আৰু পাব লগা যেন এইফালে ভিনদেউ বাকী ভালনে ভাল যিয়ে কি নহওক বাই বাই এই বহুত পৰ ৰখিলোঁ ফূৰ্তি কৰিলোঁ ভাল লাগিল ফূৰ্তিটো ইমান নাই হোৱা বাৰু দুখটো মনত আছে কাৰণ যিহেতু নেকি যিটো বয়সত ওপৰলৈ যাব লাগিছিলে সেই বয়সত নকয় মানে ইয়াত থাকিবলগীয়া বয়সটোতে বেলেগলৈ যাব লগা হ'ল গতিকে বহুত দুখো লাগিছে মনত উপায় নাই এইফালে ভাইটিকেইটা আছে কি হ'ব আৰু এইফালে আছে পৰমা দা ভাগৰ মা দুখ নকৰিব দুখ নকৰিব এইফালে মা মানে মনটো বহুতখিনি বেয়া এইফালে পৰমা দা ভাগৰ কি হয় আপুনি এনাই হয় ইয়াৰ এনাই দুখ নকৰিব দেই এনাই এতিয়াতো বিচাৰিলেও পাবলৈ নাই অঁ এইফালে কি হয় ভাই আকৌ বৰমাদা ভাগিনীয়েক বৰমাদা ভাগিনীয়েক ৱা বৰ মংগলা দেই এইটো আৰু ইয়াৰ মাজতে মোৰ ভিডিঅ' চাওঁ দীপদাৰ মোৰ ভিডিঅ' চাওঁ বুলি খুব কৈ আছে ভণ্টিজনে ভাল লাগিল চোৱানে সঁচাকে বঢ়িয়া বহুত ধন্যবাদ এইফালে খুৰী আছে ভালে আছেনে ভাল ভাল বঢ়িয়া
বহুত খিনি ফুর্তি কইলো পুরা তিনিজন ককাই দয়ে অকল তিনিজন বলি কলো ভুল হব ন গদিকে বহুত কেজন আছে গদিকে এতিয়া মন তো মানে অল বেয়া লাগিছে বেয়া মানে কুলতো মুহূর্তত আপোনালোকে বেয়া লাগে গম পাইছে সাগে গদিকে উপায় নাই ককাই দ উপায় তো নাই যেহেতু মানে কি হৈ গৈছিলে এই অকমান সময় লগ পাইছিল কিন্তু এই অকমান সময়খিনিতে মানে বহুত বেছি প্রিয় হৈ গৈছিল একদম হসা গৈছিল পুরা আপোন হৈ গলো বে কেতিয়া ভবা নাছিল আৰু মিষ্টাৰ ৰাজা আৰু আমাৰ ৰাইডাৰ ডিম্পুদা ইমান যে ফ্রি আর ইমান যে মানে আপন নিচিনা হয়ে যাব বলে কেতিয়াও ভবা নাছিল কোকাইদেউ সঁচা কৈছো মই গতিকে বিরাট ভাল লাগিল আকো লগ পাম পাহরিব কেতিয়াও নোৱাৰো পাহৰ পাৰি লাগিব নোৱাৰো নোৱাৰো কেতিয়া যাব সময় মুহূর্তটো কিমান দুখ লাগিছে বেয়া লাগিছে বহুত বেয়া লাগিছে পুরা কান্দিম লগ পাম আজি থাকি মাটিটো একদম পুরো এনজয় করিম কিন্তু এটা উপায় নাই যেহেতু উপায় নাই আর কান্দি কান্দি কেতিয়াও বিদায় দিব নোৱাৰো হাঁহি হাঁহি বিদায় দিম যিমান দুখ লাগিলেও হয় না নহয় একদম একদম বাই বাই ভালকে যাবা আর এইফালে ককাইদেউ আছে কেতিয়াও পাহৰিব নোৱাৰো আৰু ফোন কৰিলে কেতা ৰিসিভ কৰিব আপোনালোকে ফোন ফোন কৰি থাকিব দুইজন দেই গতিকে বাই বাই ভালকে যাবা বাই বাই আর জিয়া কিনক ককাইদেউক সকলকে বিদায় দিলো আর এটা পরমাদাক বিদায় দিব লাগিব বহুত বেয়াও লাগিছে ধন্যবাদ ইমান দেই আহি হয় থাকি মেলি অলপ হেল্পছে কৈছে আজাহের লগত মই কথা পাতি পোৱা তুমি কথা চথা পাতি মেলি সময় থাকে থাকে সঁচাকে ৰাজাদাৰত কিন্তু বহুত ফূৰ্তি কৰিলো যদিও ককাইদেউ সিহঁতক মানে টাইম দিবলৈ অলপ যেনেকৈ হ'লে অসুবিধা হ'ব যিহেতু নেকি কাৰণ গোটেই কামবোৰ ককাইদেউ কৰিব লগা হৈছে এইটোতো কাটি থোৱা আছে ন গম পাইছে গতিকে কিমান দায়িত্ব থাকে হয়নে নহয় গতিকে পুৰা ফূৰ্তি কৰিলো সকলোৰ লগতে কাৰণ এতিয়া বেছি দুখ কৰিলেও নহ'বতো সেইটো টাইমত হয় নাই গতিকে অকণমান ফূৰ্তি ফাৰ্তা কৰিলো ভাল লাগিল তাৰ মাজত আহি মেলি অকণমান মানে কারণ সভাটো দুখ আহি থাকে ন তাকে তাকে মানে হাই হাই কৈ থাকিলে বহুত ভাল লাগিলে তাকে মোৰ ভাল লাগিল ককাইদেউ আৰু আগৰ পৰা মা ককাইদেউ মোৰ ভাল এটা সম্পৰ্ক আছে ককাই ভাই হিচাপে মই কিবা এটা নাজানিলোঁ সেইটো মই আগতেও কৈছোঁ এখন যেতিয়া এখন যেতিয়া মানে এখন তাত মিটআপ পতা হৈছিলে ন ফেচবুক পেজৰ তেতিয়াও মই তাত যেতিয়া মানে ভাষণ দিবলৈ পাইছিলোঁ তেতিয়া তাতো মই কৈছিলোঁ এইটো কথা ককাইদেউৰ কথা গতিকে আজিও কৈছোঁ এইটো ভিডিঅ' যোগেদি ভাল লাগিল আৰু সদায় এই সহায় সহযোগিতাটো থাকিব লাগে হয়নে নহয় নাকান্দিবা দেই আৰু কেইদিনমানৰ পিছতে ককাইদেউৰ বৌ আহি আছে কামিং চং সেইটো আৰু যিয়ে কি নহওক বাই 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 টাটা এইফালে ভিনদেউ থাকিন বাই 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 বাহ বাই বাই এইফালে ককাইদেউ বাই বাই দিছোঁ আৰু খুব মৰম লগা দুজনী ছোৱালী আছে বাই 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 দিয়া বা বাকীবোৰ নকওঁ সেইটো কমিং চং হ'ব এতিয়া আৰু ভাইটি কেইটা বাই বাই বঢ়িয়া আৰু যিয়ে কি নহওক আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আৰু বহুতখিনি দীঘল হৈ গ'ল আৰু যিসকল এতিয়ালৈকে দীপ্তি চাং ব্লগ ইউটিউব চেনেললৈ ছাবস্ক্ৰাইব কৰি থোৱা নাই ছাবস্ক্ৰাইব কৰি লওক বঢ়িয়া আৰু ছাবস্ক্ৰাইব কৰি অল কৰি দিয়ক অল কৰি পূৰা শ্বেয়াৰ কৰক আৰু কেনেকৈ পালে আজি ভিডিঅ'টো পূৰা কমেণ্ট কৰক গতিকে কমেণ্ট কৰিলে বেছি ভাল লাগিব যদি বেয়া লাগিছে তাইক বেয়া লাগিছে বুলি ক'ব আৰু যিসকল এতিয়ালৈকে দীপ্তি চাং ব্লগ ইউটিউব ছাবস্ক্ৰাইব কৰি থোৱা নাই চাগে ছাবস্ক্ৰাইব কৰক আৰু যদি বেয়া লাগিছে তাইক আনছাবস্ক্ৰাইব কৰি দিয়ক আৰু ছাবস্ক্ৰাইব কৰিবলৈ কোনো দৰকাৰ নাই কাৰণ ডাইৰেক্ট হ'ব লাগে বস্তুটো গতিকে আৰু অন্য এটা ভিডিঅ'ত আপোনালোকে সকলোকে লগ পাম আজিলৈ বাই বাই